এয়া আকাশবাণী গুৱাহাটীৰ এফএম মহাবাহু। এতিয়া নিবেদন কৰা হৈছে স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠান নিদান। সমূহ শ্ৰোতালৈ শুভেচ্ছা জনাই আৰম্ভ কৰিছো নিদান। আজি নিদান অনুষ্ঠানৰ অতিথি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ মূত্ৰতন্ত্ৰ ৰোগ বিভাগৰ সহযোগী অধ্যাপক ডাঃ শশাংক বৰুৱা। নমস্কাৰ ডাঃ বৰুৱা। নমস্কাৰ। আৰু বয়োজ্যেষ্ঠ লোকসকলৰ মূত্ৰাশয় অসুখ সম্পৰ্কে পাতিব বিচাৰিছো। হয়, আমি জানো যে কিছু ৰোগ হলে সাধাৰণতে বয়োজ্যেষ্ঠসকলৰ প্ৰস্ৰাৱৰ অকণ অসুবিধা আহে, লগত জড়িত থাকে কিন্তু কিছু ব্যক্তিৰ ক্ষেত্ৰত তেনেধৰণৰ কোনো ৰোগ নাথাকিলেও বয়োজ্যেষ্ঠ সময়ত প্ৰস্ৰাৱৰ যথেষ্ট সমস্যা হয়, ঘৰখনত অসুবিধা হয় সামাজিকভাৱে, বা তেওঁ নিজেও কিছু অসুবিধা অকলশৰীয়া হৈ পৰে, এনেকুৱা ধৰণৰ বহুতখিনি কথা জড়িত হৈ আছে। গতিকে আমি সাধাৰণতে কোনকেইটা অসুখৰ পৰা বয়োজ্যেষ্ঠসকলে পুৰুষ মহিলা দুয়ো কি কি অসুখত ভুগিব পাৰে? গোস্বামী ডাঙৰীয়া, মই আপোনাক ধন্যবাদ জনাইছো, কাৰণ আপুনি এটা খুব গুৰুত্বপূৰ্ণ বিষয় উপস্থাপন কৰিছে। বয়োজ্যেষ্ঠ লোকৰ মূত্ৰাশয় ৰোগ গুৰুত্বপূৰ্ণ বিষয় এইটো, আৰু মোৰ খুব হৃদয়ৰ লগত খুব জড়িত হৈ আছে বিষয়ত। মই বয়োজ্যেষ্ঠসকলক চিকিৎসা কৰোঁ আৰু মূত্ৰাশয়ৰ বিশেষজ্ঞ হিচাপে মোৰ লগত যথেষ্টখিনি বয়োজ্যেষ্ঠ লোকৰ সম্পৰ্ক আছে। হয়, প্ৰথমতে কলো যে তেওঁলোকে বহুখিনি ৰোগ হয়, ধৰক যিখিনি ৰোগ মূত্ৰতন্ত্ৰৰ লগত জড়িত তেওঁলোকে মূত্ৰাশয়ৰ লগত জড়িত হৈ থাকে। কিন্তু এনে কিছুমান ৰোগো আছে যিবিলাক ৰোগ মূত্ৰতন্ত্ৰৰ লগত জড়িত নহয়, তেওঁটো মস্তিষ্কৰ লগত বা আন্তৰিক ৰোগ বা আন কিছুমান ৰোগৰ লগত জড়িত, কিন্তু তাৰ লগত মূত্ৰাশয় ৰোগ বা ইয়াৰ উপসৰ্গসমূহ ওতঃপ্ৰোতভাৱে সম্পৰ্ক থাকে বা মূত্ৰাশয় উপসৰ্গসমূহ দেখা দিয়ে, আৰু ই মানুহজনৰ যিটো জীৱন ধাৰণৰ প্ৰণালীৰ ওপৰত ই খুব বিৰূপ প্ৰভাৱ পেলায়। গতিকে আমি সেইখিনিৰ ভিতৰত আহিলে যে আপোনাক মই এটা কথা কৈ থওঁ, মানুহ এজনৰ সাধাৰণতে এতিয়া দেখা যায়, আমাৰ ভাৰতবৰ্ষক আমি এতিয়া ডায়েবেটিছৰ কেপিটেল বুলি কোৱা হৈছে, কাৰণ পৃথিৱীৰ ভিতৰত সৰ্ববৃহৎ সংখ্যক ডায়েবেটিছ ৰোগী ভাৰতবৰ্ষত এতিয়া আছে। আৰু গতিকে এই ডায়েবেটিছ ৰোগৰ বিষয়ে মই প্ৰথমতে কওঁ, বা মধুমেহ ৰোগ বা বহুমূত্ৰ ৰোগ বুলি কয়। বহুমূত্ৰ মানে আমি বুজি লওঁ, এই বহুমূত্ৰ বা মধুমেহ ৰোগত যিসকল ৰোগী আক্ৰান্ত হয়, বহু দিন ধৰি তেওঁলোকে যদি ভালদৰে চিকিৎসা নকৰে, সাধাৰণতে মই মোৰ তাতে যিসকল ৰোগী আহে দেখা পাওঁ, আপোনাৰ ডায়েবেটিছ আছে নেকি বুলি কৈছে, আছিল এতিয়া নাই, ঔষধ খাইনে নাখাওঁ, চাইছেনে আপুনি তেজত শৰ্কৰাৰ পৰিমাণ, নাই চোৱা নাই, কিমান বছৰ হ'ল, এক বছৰ হ'ল, তাৰপিছত যেতিয়া কৰিবলৈ দেখিব 500-600 মিলিগ্ৰাম থাকে তেজত শৰ্কৰাৰ পৰিমাণ, গতিকে সেইকাৰণে এনেকুৱা ধৰণৰ কিছুমান জটিলতাৰ সৃষ্টি হয়। যেতিয়া জটিলতাৰ সৃষ্টি হোৱাৰ ভিতৰত আন এটা জটিলতা হৈছে ডায়েবেটিছ ৰোগীসকলে স্নায়ু দুৰ্বল কৰি তোলে, মস্তিষ্কৰ লগত আমাৰ যিটো সূত্ৰপাত আছে আমাৰ মূত্ৰাশয়ৰ, ঠিক তেনেদৰে মূত্ৰাশয় যিটো আৱৰণ, এই আৱৰণখনৰ চাৰিওফালে এবিধ মাংসপেশী থাকে, আমি ডেট্ৰুছৰ বুলি কওঁ, যেতিয়া আমাৰ মস্তিষ্কৰ পৰা আমাক কব যে এতিয়া ডেট্ৰুছৰ মাছুলটো কব যে তুমি সংকোচন কৰা, কাৰণ তোমাৰ পেচাব ভৰি আহিছে, তেতিয়া সেই ডেট্ৰুছৰ মাংসপেশীয়ে সংকোচন কৰিব আৰু পেচাব উলিয়াই দিব। কিন্তু যদি ডেট্ৰুছৰ মাংসপেশীক যিবিলাক স্নায়ুৰ দ্বাৰা পৰিচালিত হয়, সেই স্নায়ুবিলাক যদি অৱশ হৈ যায় ডায়েবেটিছৰ কাৰণে বা আন কোনো স্নায়ুজনিত ৰোগৰ কাৰণে, তেতিয়া দুৰ্বল হৈ যায়, তেতিয়া কি হব, ই সেই সংকোচন কৰিব নোৱাৰা হব, নোৱাৰাৰ লগে লগে কি হব, বেছি পেচাব কৰিব লাগিব, অলপমান কৰিব মানুহজনে, তেওঁ হয়তো ভাবিব যে মোৰ পেচাব হৈছে, কিন্তু বহুখিনি পেচাব মূত্ৰাশয়ৰ ভিতৰত ৰখি যাব, জমা হৈ থাকি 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 এটা সময়ত এনেকুৱা হবগৈ মূত্ৰাশয়টো বলি যাব আৰু ইয়াৰ যিটো শক্তি, যিটো সঞ্চাৰিত শক্তি, কিন্তু নাইকিয়া হৈ যায়। নাইকিয়া হৈ যোৱাৰ কাৰণে কি হব, এই যে ওপৰৰ পৰা মূত্ৰবাহী নলডাল আহে, আমি যে ভটিয়াই যাব নোৱাৰা এটা ব্যৱস্থা ভগৱানে দি থৈছে, সেই ব্যৱস্থাটোতো আঁহোৱাহ সৃষ্টি হ'ব, লগে লগে কি হ'ব, মানুহজনে খুব জোৰ দি পেচাব কৰিবলৈ কৰিব, পেচাব কিন্তু মূত্ৰৰ দ্বাৰা দি নোলায়, কিন্তু ভটিয়াই যায়, ভটিয়াই গৈ অলপ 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 অলপকে ওপৰ গৈ গৈ এটা সময়ত ই বৃক্ক বা কিডনীৰ ওপৰত চাপ পেলায়গৈ, মানুহজনে কিন্তু গম নাপায়, যেতিয়া গম পায় তেতিয়া বিশেষ জটিল পৰিস্থিতি। গতিকে ডায়েবেটিছ ৰোগীসকলৰ এই প্ৰব্লেম, আমি নিউৰোজেনিক কওঁ বা ডায়েবেটিক চিষ্টোপেথী বুলি কওঁ, নিউৰোজেনিক ব্লাডাৰ, অৰ্থাৎ স্নায়ু দুৰ্বল হোৱা মূত্ৰাশয়ৰ এটা অৱস্থা, এইটো এটা খুব আমি খুব সঘনাই আমি দেখা পোৱা যায়, মানে প্ৰায়সকল ডায়েবেটিছ ৰোগীৰ ক্ষেত্ৰত এইটো সমস্যা আহে, মানে এইটো বয়সৰ লগে লগে ডায়েবেটিছ
কোনোবাৰ ক্ষেত্ৰত নে কাৰোবাৰ ক্ষেত্ৰত নাহিব পাৰে? নাই, যিসকলে যদি ডায়েবেটিছ ৰোগীসকলে, তেওঁলোক বয়সৰ কথা নহয়, এওঁলোক যদি বৃদ্ধাৱস্থাই হওক বা প্ৰাপ্তবয়স্কই হওক, তেওঁলোকে যদি গুৰুত্ব সহকাৰে নলয় তেওঁলোকৰ হ'ব, এইটো এটা সময়ত হলেও হ'বগৈ, মানে স্নায়ুৰ সংকোচনটো অৱস কৰি তুলিব তাৰ ফলস্বৰূপে হ'ব পাৰে। আৰু মূত্ৰাশয় সাধাৰণ ৰোগ সংক্ৰমণ হ'ব? হয়, মূত্ৰাশয় সাধাৰণ আমি চিষ্টাইটিছ বুলি যিটো কওঁ, বা মূত্ৰাশয় দমলা দমলি ৰোগ, তাক ভিতৰত গোটেই আৱৰণখন ফুলি উঠে, এইটো কিহৰ কাৰণে হয়, যেতিয়া বীজাণু সাধাৰণতে বেক্টেৰিয়াবিলাক যেতিয়া হয়, আৰু তাৰ ভিতৰত সবতছে খুব সাধাৰণতে পোৱা যায় ই কলাই বুলি, সকলোৱে জানে যে ই কলাই বুলি এটা বেক্টেৰিয়া আছে, এইটো খুব মাৰাত্মক, ই এবাৰ যদি মূত্ৰতন্ত্ৰৰ ভিতৰত সোমাই তাক উলিয়াই পঠোৱা খুবেই টান, আপুনি যিমানেই ৰোগৰ দৰৱ নিদিয়ক কিয় খুবেই টান, কিন্তু আমি খুব টান বুলিয়েই ভাবো, আৰু ই বহু অপকাৰ কৰে, কাৰণ ই হয়। আৰু সাধাৰণতে এই যে বয়োজ্যেষ্ঠ লোকসকলে পেচাব কৰিবলৈ যাওঁতে সাধাৰণতে তেওঁলোকে পেচাব কৰেতো, বয়োজ্যেষ্ঠ লোকসকলৰ মাজত এইটো এটা প্ৰচলন আছে, হ'ব বুঢ়া হৈ আহিছো যিহেতু পেচাবৰ অলপ প্ৰব্লেম হবই, আৰু তেওঁলোকে স্বাভাৱিক বুলি ভাবি লয়, তেওঁলোকে নিজে ভাবি লয়, কিন্তু গতিকে অলপ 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 পেচাব যেতিয়া থাকে, পুখুৰীত যেনেকে এটা নৰ্দমাত যেতিয়া পানী জমা হৈ থাকে, তাতে মহ পৰে বা পোক পৰুৱা বেছি হয়, ঠিক তেনেকে সেই ঠিক মূত্ৰাশয়ৰ ভিতৰত জমা হৈ থাকে পেচাবৰ ওপৰত, কিন্তু তাতে ৰোগ সঞ্চাৰণ হয়, এই বাতৰি ব্যক্তিজনে নিজে গম নাপায় নেকি? তেওঁ কেতিয়াও গম নাপাব পাৰে, কেতিয়াবা কিছুমানে কয় যে হয় মই পেচাব কৰি আহো, কিন্তু এনেকুৱা লাগে অলপ যেন জমা হৈ থাকিলে আকৌ যাওঁ, কিন্তু গুৰুত্ব সহকাৰে নলয়, ধৰক তেওঁলোকে প্ৰাথমিক চিকিৎসা কেন্দ্ৰ বা মধ্যম চিকিৎসা কেন্দ্ৰ বা জিলা চিকিৎসালয় আহি নাপায়হি, তাৰমানে মেডিকেল কলেজটো দূৰৰে কথা, আমাৰ ওচৰত যেতিয়া আহি পাহি খুব জটিল অৱস্থাত আহে, আমি যিকল বেছিভাগ, তাৰমানে আমাৰ এই প্ৰক্ৰিয়াটো আপুনি যিধৰণে উদাহৰণ হিচাপে দিলে যে নৰ্দমাত পানী জমা হৈ থাকে, পোক পৰুৱা হয়, সেই একেধৰণে মানুহৰ শৰীৰৰ ভিতৰতো পেচাব জমা হৈ থাকিব পাৰে, তাত তেনেকে বীজাণু সংক্ৰমণ। এতিয়া আহিছো পক্ষাঘাত, পক্ষাঘাত ৰোগৰ কাৰণেও হ'ব পাৰে নেকি? হয়, পক্ষাঘাত ৰোগ আপুনি খুব এটা গুৰুত্বপূৰ্ণ ৰোগৰ কথা অনুগ্ৰাইছে, কাৰণ আমাৰ বৃদ্ধ লোক, হয় ষ্ট্ৰোক যিটো কোৱা হয়, আমাৰ বৃদ্ধ লোকসকলে সাধাৰণতে উচ্চ ৰক্তচাপত ভোগে, আৰু যাৰ দ্বাৰা তেওঁলোকে হয়তো প্ৰয়োজন অনুসাৰে ঔষধ সেৱন নকৰে, যাৰ কাৰণে পক্ষাঘাত ৰোগ হয়, আৰু পক্ষাঘাত ৰোগ হলে কেতিয়াবা এনেকুৱা হয় মানুহজন অৱশ হৈ পৰে, সাধাৰণতে দেখা যায় যে শৰীৰৰ এটা অংশ অৱশ হৈ পৰে, যদি সোঁফালে পক্ষাঘাত ৰোগ হৈছে মস্তিষ্কৰ, তেতিয়া বাওঁফালটো অৱশ হয়, যদি বাওঁফালটো তেতিয়াহ'লে সোঁফালটো অৱশ হয়, আৰু পক্ষাঘাত ৰোগ যেতিয়া হয় তেতিয়া হয় কি মস্তিষ্কৰ এটা অংশ নষ্ট হৈ যোৱাৰ নিচিনা বা চাপ পৰি থাকে, গতিকে তাৰ কামটো সি সুকলমে কৰিব নোৱাৰে, আৰু নোৱাৰাৰ ফলত কি হয়, মস্তিষ্কৰ দ্বাৰা যিহেতু আমাৰ পৰিচালিত হয় আমাৰ মূত্ৰাশয়টো, মূত্ৰাশয়টোৱে সংকোচন কৰিব নোৱাৰে বা ই অৱশ হৈ উঠে, উঠিলে কি হয়, এই যে অলপ আগতে যিটো কথা কলো মই, পেচাব জমা হৈ থাকে, তেওঁলোকে ভালকে পেচাব কৰিব নোৱাৰে, আৰু এটা হয় দেখা যায়, সেইটো আমি খুব অতিশয়োক্তি বা খুব স্পৰ্শকাতৰ হৈ পৰে, আমাৰ যিটো মূত্ৰাশয় যিটো মাংসপেশী স্পৰ্শকাতৰ হৈ পৰে, খুব চেনচিটিভ হয়, তেতিয়া কি হয়, আমি আমাৰ যিটো মেডিকেল টাৰ্মিনলজিত আমি কওঁ অভাৰ এক্টিভ ব্লাড, কি হয় সাধাৰণতে সকলো মাংসপেশীখিনিয়ে একেলগে এটা সময়তে সংকোচন কৰি পেচাব বাহিৰলৈ উলিয়াই দিয়ে, ই এটা চিৰাচৰিত নীতি আৰু নিয়ম, আৰু ই মগজুৰ দ্বাৰা পৰিচালিত হয়, কিন্তু কেতিয়াবা দেখা যায় এনেকুৱা ধৰণৰ ৰোগত আক্ৰান্ত বা পক্ষাঘাত ৰোগত আক্ৰান্ত বা মধুমেহ ৰোগত আক্ৰান্ত ৰোগীসকলৰ ক্ষেত্ৰত কি হয়, কিছুমান বিশেষ অঞ্চলৰ মাংসপেশীয়ে হঠাতে সংকোচন হৈ উঠে, গোটেইটো একেলগে নহয়, হঠাতে সংকোচন হৈ উঠে, ই মগজুৰ দ্বাৰা পৰিচালিত নহয়, হোৱাৰ লগে লগে কি হয় মানুহজনৰ হঠাৎ খুব ঘনাই ঘনাই পেচাব লাগে, কেতিয়াবা খুব ব্যগ্ৰভাৱে পেচাব লাগে, কেতিয়াবা এনেকুৱা হয় তেওঁ হয়তো পেচাবদাৰ গৈ নাপালাগে বাটতে ওলাই গ'ল, তাৰমানে তেওঁৰ ফ্ৰিকুৱেঞ্চি বেছি হয়, আৰ্জেঞ্চি বেছি হয়, আৰু যিটো ওলাই যোৱাটো আমি কওঁ আৰ্জ ইনকণ্টিনেঞ্চ, এই তিনিটা মিলি উপসৰ্গ মিলি কওঁ আমি অভাৰ এক্টিভ ব্লাডাৰ, এইটো এটা হয় আমাৰ পক্ষাঘাত ৰোগত, আৰু পক্ষাঘাত ৰোগত হোৱাৰ লগে লগে এডাল কৃত্ৰিম নলিকাডাল তেওঁ ভিতৰত দি দিয়া যায় মূত্ৰদ্বাৰা দি, আৰু এই কৃত্ৰিম নলিকাডাল থকা মানে তেওঁৰ ৰোগ সঞ্চাৰণৰ যিটো বৃদ্ধি হয়, কৃত্ৰিম নলিকাডাল কেথেটাৰ থাকিলেতো আমি ভাবো যে এইটো বেছি হবই তেওঁৰ ৰোগ সঞ্চাৰণৰ, অন এজনতকে তেওঁৰ সমস্যাটো বাঢ়ি যায়। এতিয়া আহিছো মদনগ্ৰন্থি বা প্ৰোষ্টেট গ্লেণ্ডৰ পুৰুষৰ ক্ষেত্ৰত সমস্যা, সেইটোৰ কাৰণে পেচাবৰ কিবা সমস্যা আহিব পাৰে? হয় হয়, পেচাবৰ সমস্যা আহে মদনগ্ৰন্থি, বয়োজ্যেষ্ঠ লোকসকলৰ সকলোৰে ক্ষেত্ৰতে, 40ৰ ঊৰ্ধৰ প্ৰত্যেকজন পুৰুষৰে মদনগ্ৰন্থিৰ আকাৰ বৃদ্ধি হবলৈ আৰম্ভ কৰে, কাৰোবাক বেছিকে অপকাৰ কৰে, কাৰোবাক কমকে, গতিকে প্ৰত্যেক পুৰুষৰে কম বেছি পৰিমাণে অলপ হলেও তেওঁলোকে অনুভৱ কৰে যে মোৰ অকণমান হলেও প্ৰস্ৰাৱজনিত ৰোগ আছে, আৰু এইটো যদি আমি ওলাই কৰোঁ মদনগ্ৰন্থি চিকিৎসা যদি নলওঁ, নললে কি হয়, ই মূত্ৰদ্বাৰটো অৱৰোধ কৰে, মূত্ৰাশয়ে সংকোচন কৰি আছে কিন্তু অৱৰোধ
বাধা আছে, সংকোচন কৰি আছে, অবরোধ উলিয়াই দিব পৰা নাই। এটা সময়ত কি হয়, ই অবশ হৈ যায়গৈ, তাৰ মাছুলবিলাক যিবিলাক থাকে মাংসপেশীত কিছুমান চেঞ্জ আহি যায়, যাৰ কাৰণে এটা লেবেজান মানুহ পৰি থকা নিচিনা হৈ পৰে মূত্ৰাশয়টো। গতিকে যেতিয়ালৈকে আমি যদি অতি শীঘ্ৰে যদি নকৰোঁ, এটা সময়ত তাক আৰু ঘূৰাই অনাটো খুব কঠিন, তাৰ সেই যিটো শক্তি মূত্ৰাশয়ৰ শক্তিটো। গতিকে মদন গন্ধিৰ ৰোগ হলেও কিন্তু চিকিৎসকৰ পৰামৰ্শ ল'ব লাগে, কাৰণ আমি চাই পেলাই আমি কওঁ যে এই মানুহজনক অস্ত্ৰোপচাৰ লাগিব নে আমি ঔষধতে ৰাখিব পাৰিম। এতিয়া আহিছো আৰু এটা জটিল সমস্যা, সেইটো হল সাধাৰণতে বয়োজ্যেষ্ঠ লোকৰ বয়সত গৈ অন্য ধৰণৰ কোনো ৰোগ নাই, ধৰক পেচাব নিজে নিজে যায় বাহিৰলৈ যায়, আৰু সেইটো এটা ডাঙৰ সমস্যা, আৰু ব্যক্তিজনে নিজেও ভাবে যে তেওঁ এটা ডাঙৰ সমস্যাত ভুগিছে, তেওঁ মানসিকভাৱে দুৰ্বল হৈ পৰে, পৰিয়ালৰ মানুহখিনিৰ সমস্যা আহে, সেইখিনি ক্ষেত্ৰত কি কাৰণে হয় আৰু কেনেধৰণে ইয়াক প্ৰতিৰোধ কৰিব পাৰি? সেইটো আপুনি খুব উন্ন উচ্চ মানসন্মানৰ এটা প্ৰশ্ন সুধিছে, মই খুবেই ভাল লাগিছে এইটো সোধাৰ কাৰণে। এইটো হৈছে বয়োজ্যেষ্ঠ লোকৰ জেৰিয়াট্ৰিক ইনকণ্টিনেঞ্চ বুলি কওঁ, ই এটা বিষয়লৈ পৰিৱৰ্তন হৈ পৰিছে, কাৰণ সমগ্ৰ পৃথিৱীতে দেখা গৈছে যে বয়োজ্যেষ্ঠ লোকসকল ইয়াৰ দ্বাৰা আক্ৰান্ত হয়। তেওঁলোকৰ হয়তো মদন গ্ৰন্থিৰ ৰোগো থাকিব পাৰে, তেওঁলোকৰ হয়তো স্নায়ুজনিত ৰোগো থাকিব পাৰে, কাৰণ সাধাৰণতে এই বস্তুটো দেখা যায় প্ৰায় 80-90% খুব বেছি হয়, তাৰ আগতে হ'ব পাৰে, খুব বেছিকে হয়। স্নায়ুটো দুৰ্বল হৈ পৰে, কোষ্ঠকাঠিন্য যিটো আমি কওঁ কনষ্টিপেচন হয় তেওঁলোকৰ, খুব তেওঁলোকে পায়খানা কৰিব নোৱাৰে, খুব টান হয়, পেচাব কৰিব নোৱাৰে, আৰু এটা সময়ত কি হয়গৈ, এই যে পেচাব কৰিব নোৱাৰাৰ কাৰণে পেচাব ৰৈ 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 মূত্ৰাশয়টো ফুলি উঠে, তেওঁলোকে কিন্তু গম নাপায়, কাৰণ এইটো লাহে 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 বহুত বছৰ বছৰ ধৰি হয় বলি যায়গৈ মূত্ৰাশয়টো। আৰু এটা সময়ত কি হয়, আপুনি এটা পুখুৰীত যেতিয়া পানী জমা হৈ হৈ এটা সময়ত কি হ'ব, ই ওপৰলৈ ওপৰলৈ ওপঙি আহিব, ঠিক তেনেদৰে তেওঁলোকৰ পেচাবৰ ৰাস্তাইদি ই টুপ টুপ টুপকৈ নিগৰি ওলাই আহিবলৈ আৰম্ভ কৰে। অৰ্থাৎ আচল কাৰণটো কিন্তু মূত্ৰাশয়, মূত্ৰাশয়ৰ যিটো সঞ্চাৰিত যিটো শক্তি, সেই শক্তি অবশ হয় বা নোহোৱা হৈ পেলাইছে, হেৰুৱাই পেলাইছে, তাৰ কাৰণে হয়। গতিকে আমি কেতিয়াবা তেওঁলোকক ডাইপাৰ দি ৰাখিব লগা হয়, কেতিয়াবা কণ্ডম কেথেটাৰ দি ৰাখিব লগা হয়, আৰু তাৰ চিকিৎসা আছে। যদি দেখা পাওঁ যে মানুহজনৰ যদি হাত ভৰি ভালকে চলাচলন কৰিব পাৰিছে, তেওঁ মস্তিষ্কই ঠিকে কাম কৰে, তেতিয়াহ'লে আমি তেওঁক শিকাই দিওঁ যে আপুনি যদি পেচাব কৰিবলৈ অসুবিধা হৈছে, বিশেষ আমাৰ কৃত্ৰিম নলিকা আছে, তেওঁ নিজেই পেচাবৰ দুৱাৰেদি সোমাই পেলাই উলিয়াই দিয়ে, আকৌ 2-3 ঘণ্টাৰ মূৰত হাত চাত ধুই খুব চাফ চিকুণকৈ। সেইকাৰণে আমি নাম দিছোঁ এইটোৰ ক্লিন ইণ্টাৰমিডিয়েণ্ট চেল্ফ কেথেটাৰাইজেশ্যন, এইটো বিশ্ব সকলোতে প্ৰযোজ্য এই পদ্ধতিটো। গতিকে ৰোগ সংক্ৰমণৰ সম্ভাৱনা কম কম, কাৰণ এইটো চাফা চাফাকে খুব আমি শিকাই দিওঁ যে আপুনি হাতখন কেনেকে ধুব, পাইপডালত কোনো ধৰণৰ হেৰিও লগাব নালাগে, চাবোনো লগাব নালাগে, চাফা পানী এদি ধুলেই হৈ যায়, আৰু খালি মলম এটা লগাই লৈ পিছল অৱস্থা কৰি পেলাই সেইটো আমি ভিতৰত সোমাই দিব পাৰোঁ। আৰু কেতিয়াবা দেখা যায় ইয়াৰ কাৰণটো বেলেগ ধৰণৰ, ধৰক স্নায়ুজনিত যদি হয় তেতিয়াহ'লে আমি সেই স্নায়ুৰ চিকিৎসাটো কৰিব লাগিব, যেনে ধৰক এজন ৰোগৰ পাৰ্কিনচন ৰোগ হৈছে বা এলজাইমাৰ ৰোগ হৈছে, তেওঁ এনেকুৱা হোৱাটো স্বাভাৱিক আৰু হবই, তেওঁ নিজে গম নাপায়। গতিকে তেওঁৰ সেই চিকিৎসাটো যদি কৰোঁ এইফালে কিন্তু মূত্ৰাশয় ৰোগটো লাহে লাহে নিজে নিজে ঠিক হৈ যায়। এতিয়া সাধাৰণতে দেখা যায় যে এই আপুনি এবাৰ উল্লেখ কৰিছিলে যে বয়োজ্যেষ্ঠ মানুহৰ হবই, হয় এই কথাটো ভাবি ললে তেওঁ ৰোগ ভাল হ'ব নে চিকিৎসকৰ ওচৰলৈ গৈ চিকিৎসা? মই ভাবোঁ যে তেওঁ যদি ভাবি লয় যে নাই মোৰ আৰু বয়স হৈছে এইটো হবই নহয়, সেইটো আচলতে নহয়। প্ৰত্যেক ৰোগৰে আমি এতিয়াও কওঁ আৰু এতিয়াও মই আকৌ দোহাৰিছো যে মই প্ৰত্যেক বয়োজ্যেষ্ঠ লোকসকললৈ আহ্বান কৰিছো যে এতিয়া সেই দিন নাই আৰু যে মোৰ 50 বছৰ হ'ল, বুঢ়া হলো আৰু ঘৰতেই বহি থাকোঁ, সেইটো নহয়। আপুনি সম্পূৰ্ণভাৱে সকৰ্মক আৰু সক্ৰিয় হৈ জীয়াই থাকক, যিকেইটা দিন থাকক সক্ৰিয় হৈ থাকক, কাৰণ সকৰ্মক বৃদ্ধপ্ৰাপ্তি আপোনাৰ এটা জন্মস্বত্ব অধিকাৰ। মই এইটো ক'ব খোজো, আচলতে আমাৰ সংবিধানতো সংশোধন কৰিব পৰা যায়, আচলতে জন্মস্বত্ব অধিকাৰ কৰি দিব লাগে আচলতে আমাৰ বৃদ্ধ লোকসকলক। আৰু তেওঁলোকেও যদি ভাবে যে নাই মই সক্ৰিয় হৈ থাকিম, তেতিয়াহ'লে যিকোনো ধৰণৰ যদি শাৰীৰিক কিবা বিসংগতি দেখা পায় মূত্ৰ জড়িত, অনতিপলমে চিকিৎসকৰ ওচৰলৈ যাওক, তাৰ সুবিধা আছে। কাৰণ আগতে যদি আমি তাক ধৰা পেলাব পাৰোঁ, তাক নিৰাময় কৰাত সহজ হৈ উঠে, কাৰণ পিছলৈ যদি জটিলতাৰ সৃষ্টি হয় তেতিয়া অলপ দিগদাৰী হয় চিকিৎসা কৰা। এবাৰ আমি আহিব বিচাৰিছো, সাধাৰণতে বয়োজ্যেষ্ঠ অৱস্থাত আমি দেখা পাওঁ বহু বৃদ্ধ লোকৰ পৰি হাত ভৰি ভাগে, হয় হয়, এইটো এটা ডাঙৰ সমস্যা। তেওঁলোকৰ এই ধৰণেৰে যদি হাত ভৰি ভঙাৰ পিছত স্বাভাৱিকভাৱে প্ৰস্ৰাৱ কৰিবলৈ যোৱা বা পায়খানালৈ যোৱা সমস্যা আহি পৰে, প্ৰস্ৰাৱৰ ক্ষেত্ৰত কি সমস্যা আহিব পাৰে? আৰু আপুনি ঠিক কথাই কৈছে, কাৰণ এই যে বয়োজ্যেষ্ঠ লোকসকল যে পৰে কিহৰ কাৰণে পৰে আমি উলিয়াব লাগিব, যে তেওঁলোক ইমান সঘনাই পৰে আৰু তেওঁলোকৰ হাৰ্ডিবিলাক কিয় ভাঙে। এক নম্বৰ কথাটো হৈছে তেওঁলোকে কিয় সঘনাই পৰে। ধৰক এজন লোকৰ পেচাবৰ এটা প্ৰব্লেম আছে, তেওঁ খুব জোৰে পেচাব লাগে, গৈ নাপায় ওলাই যায়, তেওঁ দৌৰাদৌৰি লাগে নহয়, এই দৌৰাদৌৰিতে হেতা ওপৰতে কেতিয়াবা পৰি যায়, আৰু সাধাৰণতে 40 বছৰৰ ওপৰ হোৱাৰ লগে লগে আমাৰ যিবিলাক হাৰ্ডিবিলাক থুনুকা হৈ পৰে, গতিকে হয় হয় কেলছিয়াম নাইকিয়া হৈ যায়,
থুনুকা হওয়ার কারণে সহজতে ভাঙে। যদি মই কওঁ যে মূত্রাশয় রোগটো যদি সঠিক চিকিৎসা সময়মতে করলেহেতেন তেওঁটো এই অবস্থান কেতিয়াও নহলহেতেন, বা আমার ওচর আহিলে আমি তেওঁক বুঝালোহেতেন যে আপনি লড়া ধরা নকৰিব, আমি ঔষধ দিলোহেতেন, ঔষধত ভাল পাই যাওয়া হলে হয়তো তেওঁ সেই পড়ার পর বাঁচি গলহেতেন। গতি আর এবার যদি পড়িল তেওঁর ভরির ফ্রেকচার যেটো কওঁ আমি হয় বা ভরি ভাঙিল, হার্ডি এডাল ভাঙিল, তেওঁ পড়ি থাকিলে উঠিব নোৱাৰা হয়। উঠিব নোৱাৰাৰ কারণে ইয়ার একটা বিরূপ প্রভাব পড়ে মূত্রাশয় বা মূত্রতন্ত্রের উপর, তেওঁ ভালকে পেশাব করব নোৱাৰা হয় কারণ ওচৰে পাজৰে বিষ অনুভব করে। গতি এটা মনতে মগজুয়ে তেওঁৰ ওপৰত চাপ সৃষ্টি কৰি পেলায় যে ই পেচাব কৰিব নোৱাৰে, বা পেচাব কৰিব নোৱাৰাৰ কাৰণে কি হয় টুক টুক টুককৈ নিজে নিজে কেতিয়াবা নিগৰি আহে। আৰু দ্বিতীয়তে যদি ফ্ৰেকচাৰটা যদি মেরুদণ্ডত হয়, মেরুদণ্ডত হলে তেতিয়াহলে তাৰ যিটো আমাৰ মেরুদণ্ডৰ যিডাল মূল যিডাল স্নায়ু, স্নায়ুৰ ওপৰত যদি হেঁচা পৰে তেতিয়াহলে কিন্তু তাৰ বিৰূপ প্ৰভাৱ মূত্ৰাশয়ৰ ওপৰত পৰে, কেতিয়াবা তাৰ দ্বাৰা পেচাব বন্ধও হৈ যায়, যাৰ কাৰণে আমি কৃত্ৰিম নলিকা বা কেথেটাৰ লগাবলগীয়া হয়। গতিকে এইখিনি সমস্যা আহিব, হয় এইখিনি সমস্যা আহিব পাৰে। গতিকে সেইখিনি সময়ত আচলতে কিছু সাৱধানতাৰ সাৱধানতাৰ প্ৰয়োজন আছে। মই এনেকুৱা নহয় যে তেওঁলোক ঘৰৰ ভিতৰতে সোমাই থাকক, কিন্তু যলৈকে যায় খোজটো দিওঁতে চাব লাগে, সকৰ্মক জীৱনৰ কথা, সকৰ্মক খোজটো তেওঁলোকে মেলা মিটিঙেও যাব লাগিব, বিয়াই সবাহে যাওঁ, সকলোকে যাওঁ, খালি খোজটো দিওঁতে সাৱধান হব লাগিব যে মই এইফালে যাম নে এইফালে যাম, তাত কিবা উখুৰ মুখুৰ আছে নেকি। আৰু বিশেষকৈ ডায়াবেটিক লোকসকলৰ তেওঁলোকৰ স্নায়ুবিলাক দুৰ্বল, গতিকে আমি যিটো চুলে যিটো গম পাওঁ তেওঁলোকৰ ভৰিখনৰ হয়তো চুলে গম নাপাব পাৰে, তেওঁলোকৰ সেইকাৰণে খুব পুৰা বা খুন্দা খোৱা খুব বেছিকৈ হয় ঘাঁহবিলাক, গতিকে সেইবিলাক সাৱধানতা ল'ব লাগে। গতিকে তেনেকুৱা ধৰণৰ সাৱধানতা যদি লোৱা যায় বয়োজ্যেষ্ঠ লোকসকলে, মই নাভাবোঁ তেওঁলোকে যে অকল ঘৰৰ ভিতৰতে সোমাই জীয়াই থাকিব, এটা সক্ৰিয় জীৱন যাপন কৰিবলৈ সক্ষম হ'ব। এতিয়া আমি যিকেইটা ৰোগ সেইকেইটাৰ ভিতৰত আমি গম পাইছিলো যে মদন গন্ত্ৰীৰ ক্ষেত্ৰত অস্ত্ৰোপচাৰ খুব প্ৰয়োজন আছে, ঔষধৰ প্ৰয়োজন, বাকীখিনিৰ ক্ষেত্ৰত চিকিৎসা ব্যৱস্থা আৰু কি কি কথা পৰিয়ালৰ আন সকল ব্যক্তিয়ে মন কৰিব লাগে, যাৰ দ্বাৰা বয়োজ্যেষ্ঠ ব্যক্তিসকলে বহু ক্ষেত্ৰত দেখা যায় তেওঁলোকে নিজে কিছু কাম কৰিব নোৱাৰা হয়, পৰিয়ালৰ আন ব্যক্তিসকলে তেওঁলোকক স্বাভাৱিক জীৱন যাপনত সহায় কৰিব পাৰে। আমাৰ ভাৰত চৰকাৰৰ যিখন আঁচনি আছে বয়োজ্যেষ্ঠ লোকৰ স্বাস্থ্যৰ যতনৰ ৰাষ্ট্ৰীয় আঁচনি, তাত এটা কথা কোৱা গৈছে, নিৰ্দিষ্টভাৱে উল্লেখ আছে এটা শব্দ যে আমি বয়োজ্যেষ্ঠ লোকসকলক কেতিয়াও আমাৰ সমাজৰ বুজা বুলি গণ্য কৰিব নালাগে। এইটো মই সকলো কাৰণে কৈছো, আৰু বিশেষকৈ কৈছো যিসকল ঘৰুৱাৰ পৰিয়ালৰ মানুহ আছে তেওঁলোকক কৈছো, তেওঁলোকক আমি সমাজৰ বুজা বুলি নহয়, তেওঁলোকক আমি এক সম্পদ হিচাপে গ্ৰহণ কৰিব লাগে, কাৰণ তেওঁলোকৰ যদি ব্যক্তিগত অভিজ্ঞতা আছে জীৱনত যিকোনো ক্ষেত্ৰতে হওক, সেইটো আমি যদি আমি আমাৰ বাস্তৱৰ জীৱনত ব্যৱহাৰ কৰোঁ হয়তো আমি বহুত উপকৃত হ'ব পাৰোঁ, আমাৰ পিছৰ যিসকল জেনেৰেশ্যনৰ ল'ৰা ছোৱালী আছে তেওঁলোকৰ উপকৃত হ'ব পাৰে। গতিকে সেইটো কথা কিন্তু খুব নিৰ্দিষ্টভাৱে উল্লেখ আছে এই আঁচনিখনত যে তেওঁলোকক আমি সমাজৰ এক অপরিহার্য অঙ্গ আর সম্পদ হিসাবে গণ্য করব লাগে, আর তার দায়িত্ব কিন্তু আমার প্রত্যেকের আছে, আপনার আছে, মূর আছে, সমাজের সকলের আছে, আর পরিয়ালের লোক সকলের আছে। যদি কোনো এজন রোগী আছে তেওঁলোকৰ ঘৰত, তেওঁক মানসিকভাবে আমি তেওঁক আমি সহায় কৰিব লাগিব। এজন রোগ কর্কট রোগী, মই আপোনাক কৈছো যে বয়োজ্যেষ্ঠ লোকসকলৰ কিন্তু মূত্ৰাশয় কৰ্কট ৰোগত আক্ৰান্ত হয়, এইটো আমি উনুকিয়াবলৈ পাহৰি গৈছিলো, মই বয়োজ্যেষ্ঠ লোকসকল মূত্ৰাশয় কৰ্কট ৰোগত আক্ৰান্ত হয়। গতিকে সেই কৰ্কট ৰোগীসকলকো আমি তেওঁলোকক এইটো ভাবিবলৈ নহয় যে নাই তোমালোক লেবে জানে গৈছে, আমাৰ কিছুমান আহে কৰ্কট ৰোগ হোৱা বুলি যেতিয়া আমি কওঁ, কয় যে আমি একেখন থলতে খাব পাৰিম নে, একেলগে বহি কিবা মূলকো আহিব নেকি, আমি তেওঁলোকক বুজাই দিওঁ এইটো বস্তু তেনেকুৱা নহয়, বৰঞ্চ তুমি তেওঁৰ লগত বহি ভাত সাজ খালেহে তেওঁ বেছি সুখী হ'ব, সুখী হ'ব বা তেওঁ ছাপোৰ্ট বুলি কওঁ আমি, যিটো ছাপোৰ্ট, মেণ্টেল ছাপোৰ্ট সদায় দিব লাগিব, এটো সকলোৰে দায়িত্ব আছে। মানে আমি শেষত এটা কথা গম পালো যে বয়োজ্যেষ্ঠ ব্যক্তিসকলৰ মূত্ৰাশয় কৰ্কট ৰোগ হোৱাৰ সম্ভাৱনা থাকে, 50 বছৰৰ ওপৰতে সাধাৰণতে বেছিকৈ হয়, শতকৰা হাৰটো খুব বেছি নে কম, শতকৰাটো খুবেই বেছি। এতিয়া মোৰ ব্যক্তিগতভাৱে যদি মই কবলৈ যাওঁ, দেখা পাইছো গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ মূত্ৰতন্ত্ৰ বিভাগত আমাৰ মূত্ৰতন্ত্ৰৰ যিখিনি কৰ্কট ৰোগী আছে তাৰ ভিতৰত সবটোতকৈ বেছি হৈছে মূত্ৰাশয় কৰ্কট ৰোগী, আৰু এই সকলোবিলাক কিন্তু প্ৰথম অৱস্থাত নহয়, বেছিভাগেই বিয়পি যোৱাৰ পিছতে আহি পেলাই আমাৰ ওচৰত খুব জটিল পৰিস্থিতিত আহে। গতিকে সেই এটা আমি জটিল ৰোগ, আমি আকৌ ভৱিষ্যতে এইটো বিষয়ৰ ওপৰত কথা পাতিম। আজি আমি বয়োজ্যেষ্ঠ ব্যক্তিসকলৰ যিখিনি কথা পাতিলো, বিশেষকৈ সাৱধানতাৰ ক্ষেত্ৰত বা তেওঁলোকে কৰিবলগীয়া কাম কিছু আছে, তেওঁলোকে নিজেই মানসিকভাৱে কিছু প্ৰস্তুত থাকিব লাগিব আৰু সেইখিনি তেওঁলোকে নিজেও আঁতৰ কৰিব পাৰে, বিশেষকৈ তেওঁলোকৰ অসুবিধাখিনি পৰিয়ালৰ আনসকলৰ আগত যদি মুক্তভাৱে কয় পলম নকৰে, গতিকে তাৰ দ্বাৰাও বহু ক্ষেত্ৰত ৰোগ সঞ্চৰণ হোৱাৰ পৰা বাধা দি ৰাখিব পৰা যায়। ডক্টৰ বৰুৱা, আপুনি আহি আমাৰ শ্ৰোতাসকলক যিখিনি কথা কলে, ইয়াৰ পৰা নিশ্চয় শ্ৰোতাসকল উপকৃত হ'ব, আপোনাক ধন্যবাদ জনাইছো, ধন্যবাদ, নমস্কাৰ, নমস্কাৰ। সেয়া আছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ মূত্ৰতন্ত্ৰ বিভাগৰ সহযোগী অধ্যাপক ডাক্তৰ শশাংক বৰুৱা, তেখেতৰ সৈতে আলোচনা কৰা বিষয়টি আছিল বয়োজ্যেষ্ঠ লোকৰ মূত্ৰাশয়ৰ ৰোগ।
স্বাস্থ্য সম্পর্কীয় অনুষ্ঠান নিদান শুনিলে। প্রযোজনা করলে সঞ্জয় গোস্বামী।